নমস্কাৰ বন্ধু আৰু শুভাকাংক্ষীসকল, আশা ৰাখিছোঁ সকলো ভালে আছে। আপোনালোকৰ সঁহাৰিৰ বাবে কৃতজ্ঞ, ধন্যবাদ জনাইছোঁ সকলোকে। মোৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা 532 হ'লগৈ। আপোনালোকৰ শুভাৱনাৰ বাবে ইমানখিনি হৈছে, তাৰ বাবে আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আৰু আপোনালোকে আগলৈও এনেধৰণে মোৰ ৰেকৰ্ডিংসমূহ শুনি বা ভিডিঅ'বোৰ চাই সঁহাৰি জনাই যাব বুলি আশা ৰাখিলোঁ। আজি বহুদিনৰ মূৰত এটা কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাটো হৈছে এটি বিখ্যাত কবিতা। কবিতাটোৰ শিৰোনাম বৰপেটা। কবি নিজৰাৰ কবি শৈলধৰ ৰাজখোৱা। আহকচোন কবিতাটো শুনো। বৰপেটা। কবি শৈলধৰ ৰাজখোৱা। অসমৰ কাশীপুৰী, দ্বাৰকা মথুৰাপুৰী, অসমৰ বৰপেটা ধাম। চাই যোৱা বাটৰুৱা, পৰাণ জোৰাই যোৱা, শুনি যোৱা হৰি গুণ নাম। পূৰ্ণ ব্ৰহ্ম অৱতাৰ সেই মহাপুৰুষৰ, পদৰজ পুত পুণ্য থান। ই থানৰ প্ৰতি অনু বালিকণা পৰমাণু, শুনে নিতে হৰি গুণ গান। আকাশত হৰিনাম, বতাহত হৰিনাম, হৰিনাম শিশুৰ মুখত। নাৱে নাৱে হৰিনাম, ই যেন বৈকুণ্ঠ ধাম, হৰিনাম বঠাৰ কোবত। আকাশী চৰায়ে মাতে, ৰাম বল হৰি বল, গছে পাতে হৰি গুণ গায়। নিজান বননি জিনি, হৰিৰ মহিমা শুনি, শোক তাপ দূৰতে পলায়। জনমত হৰিনাম, বিবাহত হৰিনাম, হৰিনাম বিহু উৎসৱত। নাৱৰীয়া নাও বাই, হৰিৰ মহিমা গায়, বৰনৈৰ বিমল বুকুত। সবল সুন্দৰ হাতে, বঠা ধৰি ডেকাহঁতে, নাও খেলে তিথি উৎসৱত। ৰাম বোল হৰি বোল, চাবে চাবে উঠে ৰোল, হৰি বুলি নাচে উলাহত। চৌপাশে তালখোল, মৃদংগৰ মহাৰোল, থানে থানে হৰি সংকীৰ্তন। সুখী দুখী পাপি তাপি, চাই যোৱা কাষ চাপি, মানৱৰী মহামিলন। নাই পূজা বাহন, নাই বলি বিসৰ্জন, উচ্চ নীচ ভেদাভেদ জ্ঞান। নাই কাৰো উচ্চাসন, নাই কাৰো নিচাসন, হৰি ভক্তিত সকলো সমান। ইহেন আদৰ্শলৈ আহিছিলা ধৰালৈ, হে দেৱতা অসম ভাগ্যত। সাম্য মন্ত্ৰ হৰিনাম, পবিত্ৰ কীৰ্তন থান, এৰি গলাই মহাতীৰ্থত। এয়ে সেই পুণ্যভূমি, যি থানত নিজে তুমি, থানে থানে ধৰ্মসত্ৰ পাতি, নানা শাস্ত্ৰ ব্যাখ্যা কৰি, মাতৃভাষা পূৰ্ণ কৰি, গঢ়ি গলা অসমীয়া জাতি। ভাষাৰ জননী তুমি, জাতিৰ জনমভূমি, সাম্য মন্ত্ৰ প্ৰচাৰ আধৰাত। সেই মহামন্ত্ৰ জপি, মুক্ত হওক পাপি তাপি, বিশ্বপ্ৰেম জাগক প্ৰাণত। সেই মহামন্ত্ৰ জপি, মুক্ত হওক পাপি তাপি, বিশ্বপ্ৰেম জাগক প্ৰাণত। ধন্যবাদ জনাইছোঁ। বহুদিন চৰ্দি লাগিলে, মাতটো বহি গৈছিলে, তথাপিও কবিতা আবৃত্তি কৰি গৈছোঁ বাৰু। সেইভাগেই ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। সকলো কুশলে থাকক। শুভৰাত্ৰি।